নমস্কাৰ প্ৰিয় শিক্ষক শিক্ষয়িত্ৰীসকল আজিৰ পাঠদান কাৰ্যসূচীলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজিৰ পাঠদান কাৰ্যসূচীৰ অন্তৰ্গত বিষয়টি কোৰ্ছ 508ৰ পৰা লোৱা গৈছে আৰু আজিৰ পাঠদান কৰিবলগীয়া বিষয়টি ব্লক 2 ইউনিট 6ৰ অন্তৰ্গত বিষয়টি হৈছে স্বাস্থ্য সম্পৰ্কে ধাৰণা শাৰীৰিক মানসিক আবেগিক আৰু সামাজিক স্বাস্থ্য দ্য কনচেপ্ট অফ হেলথ ফিজিকেল মেণ্টেল ইমোশ্যনেল এণ্ড ছ'চিয়েল স্বাস্থ্যৰ সম্পৰ্কে ধাৰণা বুলি ক'লে আমাৰ মনলৈ সৰ্বপ্ৰথমে এইটোৱে ধাৰণা আহে যে এজন ব্যক্তি যিজন ব্যক্তি বিভিন্ন ৰোগৰ পৰা মুক্ত অৰ্থাৎ তেওঁ শাৰীৰিকভাৱে সুস্থ তেতিয়াই হয় যেতিয়া তেওঁ বিভিন্ন ৰোগৰ পৰা মুক্ত হয় বা তেওঁ ৰোগবিহীন এটা জীৱন নিৰ্বাহ কৰে এইটো আমাৰ সাধাৰণ ধাৰণা স্বাস্থ্যক লৈ কিন্তু স্বাস্থ্যৰ সেইটো ধাৰণা সম্পূৰ্ণৰূপে ভুল কিয়নো স্বাস্থ্য অকল ৰোগৰ লগতেই জড়িত হৈ থকা নাই স্বাস্থ্য জড়িত হৈ আছে সামাজিক আবেগিক মানসিক শাৰীৰিক ইত্যাদি বিভিন্ন দিশৰ লগত স্বাস্থ্যৰ ধাৰণা জড়িত হৈ আছে যেতিয়া এজন ব্যক্তি শাৰীৰিকভাৱে সুস্থ আৰু সবল হ'ব তেতিয়াহে তেওঁ এটা মন এটা সুস্থ মনৰ অধিকাৰী হ'ব আৰু সেই সুস্থ মনৰ অধিকাৰী হোৱাৰ পিছত তেওঁ নিজৰ আবেগক নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হ'ব আৰু সেই নিয়ন্ত্ৰণৰ যোগেদি তেওঁ সমাজৰ বিভিন্ন সমস্যাৰ সন্মুখীন হ'বলৈ সাজু থাকিব আৰু সমাজৰ লগত নিজকে পৰিচালনা কৰিবলৈ সক্ষম হ'ব গতিকে স্বাস্থ্যৰ ধাৰণা জড়িত হৈ আছে এইটো হৈছে এনে এক মানসিক অৱস্থিতি বা পৰিস্থিতি যাৰ লগত জড়িত হৈ আছে শাৰীৰিক মানসিক আৰু সামাজিক বা আৱেগিক বিভিন্ন ধাৰাসমূহ যিবোৰৰ জৰিয়তে আমি এখন সমাজত কেনেকৈ চলিব লাগে শিকাৰ লগতে আমি এখন আমি নিজকে সুস্থভাৱে যিকোনো সমস্যাৰ সমাধান কৰিবলৈ সক্ষম হ'ম তেতিয়াহে এজন ব্যক্তিক সুস্বাস্থ্যৱান হিচাপে পৰিগণিত কৰিব পাৰিম স্বাস্থ্যই হৈছে পৰম সম্পদ আৰু স্বাস্থ্যই হৈছে গুণগত জীৱনৰ এক আধাৰ এতিয়া আহক আমি WHO অৰ্থাৎ ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনে স্বাস্থ্যৰ সম্পৰ্কে কেনেকুৱা মত প্ৰকাশ কি মত দিছে সেই সম্পৰ্কে অলপ আলোচনা কৰোঁ হেল্থ এজ ডিফাইণ্ড বাই দ্য ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন ইজ এ ষ্টেট অফ কমপ্লিট ফিজিকেল মেণ্টেল এণ্ড ছ'চিয়েল ৱেলবিং এণ্ড নট মিয়াৰলি দ্য এবচেঞ্চ অৰ ইনফৰ্মিটি হেল্থ মে বি ডিফাইণ্ড এজ দ্য এবিলিটি টু এডাপ্ট এণ্ড মেনেজ ফিজিকেল মেণ্টেল এণ্ড ছ'চিয়েল চেলেঞ্জেছ থ্ৰু আউট লাইফ গতিকে ইতিমধ্যে আমি স্বাস্থ্যৰ সম্পৰ্কে ধাৰণা দিওঁতে কৈছোৱে যে যিজন ব্যক্তিয়ে নিজকে সামাজিকভাৱে বা শাৰীৰিকভাৱে বা মানসিকভাৱে প্ৰস্তুত থাকিব তেওঁ জীৱনৰ যিকোনো সংগ্ৰাম যুঁজিবলৈ তেওঁকহে আমি সুস্বাস্থ্যৱান ব্যক্তি হিচাপে পৰিগণিত কৰিব পাৰোঁ অৰ্থাৎ তেওঁ যিকোনো মুহূৰ্ততে নিজকে এক ধনাত্মকভাৱে সাজু থাকিব লাগিব জীৱনৰ যিকোনো সংগ্ৰামৰ মুখামুখি হ'বলৈ তেতিয়া তেওঁ এজন সুস্বাস্থ্যৱান নাগৰিক হিচাপে আমি পৰিগণিত কৰিব পাৰোঁ আৰু সেই ধাৰণাৰ লগতহে স্বাস্থ্যৰ ধাৰণা জড়িত হৈ আছে অৰ্থাৎ স্বাস্থ্যই হৈছে পৰম সম্পদ অৰ্থাৎ এই পৰম সম্পদটোক আমি সম্পূৰ্ণৰূপে সুস্বাস্থ্যৱান বা স্বাস্থ্যক আমি কেনেকৈ অৰ্থাৎ স্বাস্থ্যৰ ধাৰণাক আমি কেনেকৈ সংজ্ঞা দিব পাৰোঁ যেতিয়া ব্যক্তিজন শাৰীৰিকভাৱে মানসিকভাৱে প্ৰস্তুতি থাকিব যিকোনো সমাজৰ সমস্যা সমাধান কৰিবলৈ বা তেওঁ নিজকে সুস্থভাৱে যিকোনো সমাজৰ ডিচিশ্যন বা যিকোনো সিদ্ধান্ত ল'বলৈ যাওঁতে তেওঁ আগবাঢ়ি যাব একো ভয় ভাৱ নৰখাকৈ মনত বা একো সংকোচ নৰখাকৈ তেতিয়াহে তেওঁক আমি এজন সুস্বাস্থ্যৱান বা মানসিকভাৱে সুস্থ ব্যক্তি হিচাপে পৰিগণিত কৰিব পাৰোঁ আৰু তেতিয়াই তেওঁক আমি এজন স্বাস্থ্যৱান ব্যক্তিৰ শাৰীত তেওঁক আমি ৰাখিব পাৰোঁ এতিয়া আহক আমি আলোচনা কৰোঁ মানসিক স্বাস্থ্য ধাৰণাৰ বিষয়ে মানসিক স্বাস্থ্য ৰক্ষা কৰাৰ এক সুচিন্তিত আৰু ব্যক্তিৰ সুস্থ মানসিক সমাযোজনৰ যোগে মনৰ স্বাস্থ্য ৰক্ষা কৰাৰ এক সুচিন্তিত আৰু সামগ্ৰিক বিধৰ আঁচনি হৈছে মানসিক স্বাস্থ্য বিজ্ঞান মানসিক স্বাস্থ্য বিজ্ঞানৰ জৰিয়তে আমি মানসিক স্বাস্থ্য কেনেকৈ ৰক্ষা কৰিব লাগে সেই বিষয়ে আমি অৱগত হ'ব পাৰোঁ এতিয়া আহক আমি আলোচনা কৰোঁ মানসিক স্বাস্থ্য বিজ্ঞানৰ প্ৰধান বৈশিষ্ট্যসমূহ ইয়াৰ মানসিক স্বাস্থ্য বিজ্ঞানৰ অধ্যয়ন স্বাভাৱিকতেই বহল পৰিসৰ হয় ই শিশু মনোবিজ্ঞান চিকিৎসা বিজ্ঞান সমাজ বিজ্ঞান আদি বিষয়ৰ অধ্যয়নক অন্তৰ্ভুক্ত কৰে ব্যক্তিৰ পৰিৱেশৰ পৰিস্থিতি প্ৰতিক্ৰিয়া আৰু তাৰ পৰিণতি সম্বন্ধে ইয়াত অধ্যয়ন কৰা হয়
ব্যক্তিৰ আবেগিক সুস্থতা ৰক্ষাৰ প্ৰতি ইয়াত দৃষ্টি ৰখা হয়। ব্যক্তিৰ অসুস্থ চিন্তা ভাৱনা পৰিহাৰ কৰি সুস্থ চিন্তাত অভ্যস্ত কৰি তোলাৰ প্ৰতি ইয়াত লক্ষ্য ৰখা হয়। বৰ্তমান যান্ত্ৰিকতাৰ যুগত মানুহে বিভিন্ন সমস্যাৰ সন্মুখীন হয়। বিভিন্ন সামাজিক সমস্যা বা নৈতিকভাৱে উশৃংখলতাৰ সমস্যাই হওক বা মানুহে দৈনন্দিন জীৱনত নিজৰ যোনখিনি মানে যোনখিনি লেজাৰ টাইম হওক বা তেওঁলোকে নিজকে যেতিয়া বিভিন্ন কৰ্মৰ পৰা বিৰত ৰাখি এক এনেকুৱা এটা লেজাৰ টাইম পায় যোনটো টাইমত তেওঁলোকে ক'ত কি কেনেকৈ ব্যৱহাৰ কৰিব লাগে সময়ৰ সেই বিষয়ে তেওঁলোকে অৱগত হ'বলৈ বা তেওঁলোকে নিজকে এনেকুৱা কিছুমান সামাজিক সমস্যাৰ মাজত সাঙুৰ কৰি ৰাখে যে তেওঁলোকে সৎ ব্যৱহাৰ কৰিবলৈ পাহৰি গৈছে আৰু যাৰ ফলত মানুহৰ মাজত বিভিন্ন ধৰণৰ মানসিক প্ৰতিক্ৰিয়াৰ সৃষ্টি হ'বলৈ ধৰিছে। তেওঁলোকে পাহৰি গৈছে যে কেনেকৈ সময়ৰ সৎ ব্যৱহাৰ কৰিব লাগে বা তেওঁলোকে ইমানেই যান্ত্ৰিকতাৰ যুগত ব্যস্ত হৈ পৰিছে যে মানুহে নিজৰ মনৰ ইচ্ছা আশা আকাংক্ষাসমূহক অৱদমন কৰি যান্ত্ৰিকতাৰ যুগত তেওঁলোকে অকল নিজৰ স্বাৰ্থৰ লগত জড়িত কৰ্মক অতিকৈ আশ্ৰয় দি নিজৰ আশা আকাংক্ষাবোৰক দূৰত ৰাখিবলৈ ধৰিছে যাৰ ফলত বিভিন্ন ধৰণৰ মানসিক অশান্তিৰ সৃষ্টি হ'বলৈ ধৰিছে আৰু বিভিন্ন মানসিক ৰোগে দেখা দিবলৈ ধৰিছে। আৰু এই ক্ষেত্ৰত মানসিক স্বাস্থ্য বিজ্ঞানে মানসিক স্বাস্থ্যক সুস্বাস্থ্যৱান কৰি ৰাখিবলৈ সহায় কৰে। আৰু যিহেতু মানসিক স্বাস্থ্য বিজ্ঞানৰ নিতান্তই প্ৰয়োজন বৰ্তমান যুগত, গতিকে বিদ্যালয় পৰ্যায়ত শিক্ষকসকলে এই মনোবিজ্ঞান মানসিক স্বাস্থ্য বিজ্ঞানৰ জৰিয়তে শিশুসকলৰ মানসিক স্বাস্থ্যক সুস্বাস্থ্যৱান কৰাৰ লগতে তেওঁলোকক কেনেকৈ সমাজত সুস্থভাৱে চলিব লাগে বা কেনেকৈ প্ৰতিটো সিদ্ধান্ত ল'ব লাগে সেই বিষয়ে যাতে তেওঁলোকক ধাৰণা দিবলৈ সক্ষম হয় তাৰ বাবে শিক্ষকজনে সৰ্বপ্ৰথমে মানসিক স্বাস্থ্য বিজ্ঞানৰ বিভিন্ন বৈশিষ্ট্যসমূহ জানিব লাগিব বা মানসিক স্বাস্থ্য বিজ্ঞানৰ ব্যৱহাৰ ক'ত কেনেকৈ কৰিব লাগে সেই বিষয়টো অৱগত হ'ব লাগিব। যিহেতু মানসিক স্বাস্থ্য বিজ্ঞানে ব্যক্তিৰ পৰিৱেশৰ পৰিস্থিতি প্ৰতিক্ৰিয়া আৰু তাৰ পৰিণতি সম্বন্ধে অধ্যয়ন কৰে, গতিকে এই স্বাস্থ্য বিজ্ঞানৰ জৰিয়তে শিক্ষকজনে শিশুৰ বিভিন্ন পৰিৱেশসমূহ জানি বুজি তেওঁলোকে কেনেকুৱা ধৰণৰ পৰিৱেশৰ পৰা আহিছে বা শিশুৱে কি বিচাৰিছে, এটি শিশুৱে সদায় মৰম আৰু আদৰ বিচাৰে, সেই মৰম আৰু আদৰ যদি তেওঁ ঘৰখনৰ পৰা নাপায় তেনেহ'লে শিশুজনে বিভিন্ন ধৰণৰ সমস্যাৰ ভৱিষ্যতলৈ মানুহৰ লগত বিভিন্ন মানুহৰ লগত তেওঁৰ দৈনন্দিন জীৱনত কথা বতৰাৰ ক্ষেত্ৰতে হওক বা বিভিন্ন সমস্যা সমাধানৰ ক্ষেত্ৰতে হওক তেওঁক সদায় ভয় আৰু সংকোচ ভাৱ লৈ মনত আগুৱাই যায় যাৰ ফলত তেওঁ কৰ্মজীৱনতেই হওক বা তেওঁ বিভিন্ন সামাজিক জীৱনতেই হওক বিভিন্ন সমস্যাৰ সন্মুখীন হয়, সমস্যাৰ সমাধান কৰিবলৈ তেওঁ নোৱাৰা হৈ পৰে আৰু যাৰ ফলত তেওঁ বিভিন্ন মানসিক সমস্যাৰ সন্মুখীন হয়। আৰু এই ক্ষেত্ৰত মানসিক স্বাস্থ্য বিজ্ঞানে সহায় কৰে, গতিকে শিক্ষকজনে শিশুৰ মানসিক স্বাস্থ্যক এক সদগতি দিবৰ বাবে ব্যক্তিৰ পৰিৱেশৰ পৰিস্থিতি অৰ্থাৎ শিশুৰ পৰিৱেশ জানি বুজি ল'ব লাগিব আৰু শিশুটিৰ স্বভাৱ জানিব লাগিব যে তেওঁ কিয় এনেকুৱা প্ৰতিক্ৰিয়া দেখাইছে বা তাৰ পৰিণতি কি হ'ব ইত্যাদি সকলোৰ বিষয়ে অৱগত হৈ শিক্ষকজনে শিশুৰ মানসিক স্বাস্থ্যৰ উন্নতি সাধন কৰিব পাৰে। ইয়াৰ উপৰিও মানসিক স্বাস্থ্য বিজ্ঞানে অধ্যয়ন কৰে ব্যক্তিৰ আৱেগিক সুস্থতা ৰক্ষাক অৰ্থাৎ ইমোশ্যনেল বেলেন্স কেনেকৈ ৰাখিব পাৰি, নিজৰ দৈনন্দিন জীৱনত নিজৰ ইমোশ্যনেল নিজৰ আৱেগবোৰ ক'ত কেনেকৈ ব্যৱহাৰ কৰিব পাৰি বা আমি কেনেকৈ প্ৰকাশ কৰিব লাগে বা এটা বেলেন্স মেইনটেইন কৰি সমাজত কেনেকৈ চলিব লাগে, নিজৰ পাৰ্চনেল হওক বা প্ৰফেচনেল লাইফ হওক সেই সকলোখিনি কেনেকৈ এটা নিয়ন্ত্ৰণত চলাব লাগে ইত্যাদিৰ বিষয়ে মানসিক স্বাস্থ্য বিজ্ঞানে অৱগত কৰায়। গতিকে সৰুৰে পৰা শিশুটিক যদি আমি আৱেগিক সুস্থতা অৰ্থাৎ আৱেগিক ইমোশ্যনেল বেলেন্স কেনেকৈ মেইনটেইন কৰি চলিব লাগে সেই বিষয়ে যদি আমি এক ধাৰণা দিবলৈ সক্ষম হওঁ তেনেহ'লে ভৱিষ্যতলৈ গৈ ছাত্ৰ বা ছাত্ৰীজনে যিকোনো ক্ষেত্ৰত নিজৰ আৱেগিকতা হেৰুৱাই নেপেলায় আৰু যাৰ ফলত এটা ইমোশ্যনেল বেলেন্স মেইনটেইন কৰি তেওঁ নিজকে বিভিন্ন কৰ্মত আগুৱাই নিবলৈ সক্ষম হ'ব বা নিজৰ মানসিক পৰিস্থিতিক নিয়ন্ত্ৰণ কৰি যিকোনো কৰ্মত সফলতা লাভ কৰিবলৈ সক্ষম হ'ব। ইয়াৰ উপৰিও ব্যক্তিৰ অসুস্থ চিন্তা ভাৱনা পৰিহাৰ কৰি সুস্থ চিন্তাত অভ্যস্ত কৰি তোলাৰ প্ৰতি লক্ষ্য ৰাখে মানসিক স্বাস্থ্য বিজ্ঞানে। শিশুৰ মনত বা ছাত্ৰ ছাত্ৰী বা বিভিন্ন ব্যক্তিৰ মনত কিছুমান ভাৱ ধাৰণা চিন্তা
অবদমন হৈ থাকে অর্থাৎ তেওঁলোকে কোনো সুযোগেই নাপায় যে সেই ভাবসমূহ ক'ত কেনেকৈ প্ৰকাশ কৰিব বা তেওঁলোকে হয়তো কিছুমান ব্যক্তিয়ে সৰুৰ পৰাই ডাঙৰ হোৱালৈকে কোনোদিন সুযোগেই নাপালে যে নিজৰ মনৰ আশা আকাংক্ষা ইচ্ছাবোৰক কেনেকৈ অভিব্যক্ত কৰিব বা কাৰ্যত কেনেকৈ পৰিণত কৰিব যাৰ ফলত কিছুমান মানসিক সমস্যাৰ সন্মুখীন হয় ব্যক্তিৰ জীৱনত তেওঁ নিজৰ জীৱনতেই হওক আৰু তাৰ ফলত তেওঁ নিজৰ কৰ্মৰাজিত ভাল ফলপ্ৰসূ বা তেওঁ পাৰদৰ্শিতা দেখুৱাবলৈ নোৱাৰে গতিকে এই ক্ষেত্ৰত শিক্ষকজনে বিদ্যালয়ৰ পৰ্যায়ত মানসিক স্বাস্থ্য বিজ্ঞানৰ ধাৰণা লৈ শিশুটিক তেওঁৰ ভিতৰত অন্তৰ্নিহিত হৈ থকা বিভিন্ন প্ৰতিভাসমূহ উদঙাই তুলিবলৈ তেওঁক সক্ষম কৰোৱাৰ লগতে শিশুৰ আজৰি সময়সমূহ লেজাৰ টাইমবোৰ কেনেকৈ এক সৎ পথত বা কেনেকৈ সৎ ব্যৱহাৰ কৰি তেওঁ সময়খিনি নিৰ্বাহিত কৰিব তাৰ লগত দৃষ্টি ৰাখি শিশুবোৰক বিভিন্ন কৰ্মত নিয়োগ কৰাব পাৰে আৰু এই ক্ষেত্ৰত কৰ্মশিক্ষাৰ ধাৰণা নিতান্তই প্ৰয়োজনীয় শিশুৰ ভিতৰত অৱদমন হৈ থকা বিভিন্ন শক্তিসমূহক এক ধনাত্মক দিশত নিবৰ বাবে ব্যক্তিত্ব অপসমাযোজনৰ অনিষ্টকাৰী প্ৰভাৱৰ প্ৰতি ইয়াত সতৰ্ক দৃষ্টি ৰখা হয় মানসিক ৰোগৰ সৃষ্টিত বাধা দিয়া আৰু ৰোগগ্ৰস্তসকলৰ প্ৰতিকাৰ কৰা হৈছে ইয়াৰ দুটা মুখ্য ভূমিকা ব্যক্তিৰ পৰিৱেশ আৰু পৰিস্থিতি নিয়ন্ত্ৰণ কৰি সুস্থ আৰু সুখী জীৱন নিশ্চিত কৰোৱাটো ইয়াৰ প্ৰধান উদ্দেশ্য ব্যক্তিত্ব অপসমাযোজন মানে হৈছে যিসকল ব্যক্তিয়ে সমাজৰ বিভিন্ন কৰ্মত নিজকে সাঙুৰ খুৱাব নোৱাৰে বা বিভিন্ন সমাজত বিভিন্ন ব্যক্তিৰ লগত সন্মুখীন হ'লে তেওঁলোকে তেওঁলোকৰ লগত এডজাষ্ট কৰিব নোৱাৰে তেওঁলোকক ব্যক্তিত্ব অপসমাযোজন ব্যক্তি বুলি কোৱা হয় অৰ্থাৎ তেওঁলোকে অকল নিজৰ সমস্যাতে ইমানেই মষিমূৰ হৈ থাকে যে নিজৰ সমস্যাৰ মাজত ইমানেই লিপ্ত হৈ থাকে যে তেওঁলোকে বাহ্যিক জগতৰ লগত যেতিয়া মুখামুখি হয় তেতিয়া তেওঁলোকে ইমানেই সংকোচ ভাৱ বহন কৰে যে তেওঁলোকে কেনেকৈ সেইসকলৰ লগত মুখামুখি হ'ব বা বিভিন্ন পৰিস্থিতিৰ সন্মুখীন হ'বলৈ তেওঁলোকে কেতিয়াও আগবাঢ়ি যাব নোৱাৰে কাৰণ তেওঁলোকে নিজেই নিজক লৈ এডজাষ্ট কৰিব নোৱাৰে গতিকে তেওঁলোকে বাহ্যিক জগতৰ লগত কেনেকৈ এডজাষ্ট কৰিব গতিকে এনেকুৱা ধৰণৰ ব্যক্তিসকলৰ পৰা কিছুমান অনিষ্টকাৰী প্ৰভাৱ পৰাৰ আকাংক্ষা থাকে আৰু এইবোৰ নাইকিয়া কৰিবৰ বাবে মানসিক স্বাস্থ্য বিজ্ঞানে সহায় কৰে গতিকে অপসমাযোজনমূলক ব্যক্তিসকলক বা ছাত্ৰ ছাত্ৰীসকলক কেনেকৈ সমাজৰ নিজৰ সমস্যাৰ পৰা কেনেকৈ তেওঁলোকক আঁতৰত ৰাখিব পাৰি বা সমস্যাসমূহ সমাধান কেনেকৈ কৰিব পাৰি এই বিষয়ে তেওঁলোকক বিভিন্ন ধৰণৰ প্ৰশিক্ষণ দিয়াৰ লগতে তেওঁলোকক বিভিন্ন কৰ্মত লিপ্ত কৰি নিজৰ মনৰ অৱদমিত বিভিন্ন ধাৰাসমূহক যাতে তেওঁলোকে এক সঠিকভাৱে ধনাত্মকভাৱে উলিয়াবলৈ সক্ষম হয় তাৰ বাবে শিক্ষকজনে চেষ্টা কৰিব লাগিব আৰু এই ক্ষেত্ৰত তেওঁক সহায় কৰিব মানসিক স্বাস্থ্য বিজ্ঞানৰ জ্ঞানে ইয়াৰ উপৰিও শিশুৰ বা ছাত্ৰ ছাত্ৰীৰ মানসিক স্বাস্থ্যক সুস্থ কৰি তুলিবৰ বাবে শিক্ষকজনে ব্যক্তিৰ পৰিৱেশ আৰু পৰিস্থিতি নিয়ন্ত্ৰণ কৰিব লাগিব অৰ্থাৎ শিশুসকলক যোনটো ইণ্ডিভিজুৱেল এটেনশ্যন বুলি কয় অৰ্থাৎ প্ৰত্যেকজন শিশুক সমানে গুৰুত্ব দিবলৈ লাগিব শিক্ষকজনে আৰু ইয়াৰ ফলত শিশুসকলে তেওঁলোকৰ মাজত থকা বিভিন্ন ভেদভাৱসমূহ নাইকিয়া হ'ব আৰু তেওঁলোকৰ মাজত আত্মৰ দৃঢ় বিশ্বাস আহিব যে আমি সকলো সমান আৰু শিক্ষকজনেও তেওঁলোকক সমানভাৱে আঁকোৱালি ল'ব লাগিব যাতে বিভিন্ন ধৰণৰ মানসিক সমস্যাৰ তেওঁলোকে সন্মুখীন সৰুৰ পৰাই নহয় এতিয়া আহক আমি আলোচনা কৰোঁ মানসিক স্বাস্থ্যৰ লগত জড়িত বিভিন্ন দিশসমূহ দৈহিক দিশ মানসিক বা বৌদ্ধিক দিশ আৱেগিক দিশ ঐচ্ছিক দিশ আৰু পৰিৱেশীয় দিশ দৈহিক দিশ হৈছে এজন ছাত্ৰ বা ছাত্ৰীৰ শাৰীৰিক পৰিস্থিতি অৰ্থাৎ তেওঁলোক শাৰীৰিকভাৱে কিমান সুস্থ বা তেওঁলোকে শাৰীৰিকভাৱে সুস্থ হ'লে সুস্থ দেহতহে এটা সুস্থ মনৰ আশ্ৰয় লয় আৰু সেই সুস্থ মনৰ জৰিয়তেহে শিশুসকলে বা ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন বৌদ্ধিক দিশৰ বিকাশ কৰিবলৈ সক্ষম হ'ব তেওঁলোকে নিজৰ বিচাৰ বিবেচনা যুক্তিসংগতভাৱে উপস্থাপন কৰিবলৈ সক্ষম হ'ব বা তেওঁলোকৰ বিভিন্ন আৱেগিক দিশসমূহে হওক সেই দিশসমূহ তেওঁলোকে বেলেঞ্চ কৰি চলিবলৈ শিকিব আৰু ইয়াৰ উপৰিও তেওঁলোকৰ ঐচ্ছিক দিশসমূহ তেওঁলোকৰ বিভিন্ন নিজৰ ইচ্ছা আশা আকাংক্ষা বা প্ৰতিভাসমূহক বিকশিত কৰিবৰ বাবে দৈহিকভাৱে বা শাৰীৰিকভাৱে সুস্থ হৈ এক সুস্থ মনৰ অধিকাৰী হৈ তেওঁলোকে বিভিন্ন বিচাৰ বুদ্ধিৰে নিজৰ আৱেগিক ধাৰাক নিয়ন্ত্ৰণ কৰি নিজৰ ঐচ্ছিক দিশসমূহ বিকাশ কৰিবলৈ সক্ষম হ'ব আৰু এই সকলোবোৰ
সফল কৰাবৰ বাবে এটা উপযুক্ত পৰিৱেশৰ প্ৰয়োজন আৰু এই ক্ষেত্ৰত ধনাত্মক পৰিৱেশ এটা গঢ় দিব পাৰিলেহে এই সকলোখিনি দিশৰ বিকাশ সাধন হ'ব গতিকে মানসিক স্বাস্থ্যক সুস্বাস্থ্য হিচাপে পৰিগণিত কৰিবৰ বাবে এই সকলোখিনি দিশ ইটোৰ লগত সিটো সাঙুৰ খাই আছে আৰু এই সকলোখিনি দিশ একেলগে লগ লাগি এটি শিশুৰ মানসিক স্বাস্থ্যক এটা সঠিক পথত গঢ় দিবলৈ সক্ষম হয় গতিকে মানসিক স্বাস্থ্যৰ লগত জড়িত হৈ আছে দৈহিক দিশ মানসিক বা বৌদ্ধিক দিশ আৱেগিক দিশ ঐচ্ছিক দিশ আৰু পৰিৱেশীয় দিশ এতিয়া আহক আমি আলোচনা কৰোঁ মানসিক স্বাস্থ্যৰ নিৰ্ণায়ক গুণসমূহ এ এইচ মেছলো এণ্ড আৰ মিটলমেনৰ মতে মানসিক স্বাস্থ্য হৈছে যথোচিত নিৰাপত্তাৰ ভাৱ অনুভৱ যুক্তিসংগতভাৱে আত্মমূল্যায়ন বাস্তৱমুখী জীৱনৰ লক্ষ্য বাস্তৱতাৰ লগত উপযুক্ত সম্বন্ধ স্থাপন ব্যক্তিত্বৰ সংহতি আৰু স্থিতিশীলতা অৰ্থাৎ যিসকল ব্যক্তি মানসিকভাৱে স্বাস্থ্যৱান অৰ্থাৎ মানসিক স্বাস্থ্যৰ অধিকাৰী তেওঁলোকৰ মনত কোনো ধৰণৰ সংকোচ ভয় বা নিৰাপত্তাহীনতাত তেওঁলোক নুভুগে তেওঁলোক সদায় নিৰাপত্তাহীনতাৰ পৰা দূৰত অৰ্থাৎ তেওঁলোকে নিজকে সদায় ছিকিউৰ ফিল কৰে নিৰাপত্তাৰ ভাৱ অনুভৱ কৰে আৰু তেওঁলোকে নিজৰ জ্ঞান বিবেচনাৰে যিকোনো সিদ্ধান্ত ল'বলৈ সক্ষম হয় যুক্তিসংগতভাৱে আৰু ইয়াৰ বাহিৰেও তেওঁলোক বাস্তৱমুখী জীৱনৰ লক্ষ্য অৰ্থাৎ তেওঁলোকে তেওঁলোকৰ বৰ্তমানটোক সদায় আঁকোৱালি ল'বলৈ পাৰ্গত মানে আঁকোৱালি ল'বলৈ সাজু থাকে তেওঁলোকে কোনো ধৰণৰ কাল্পনিকতাৰ জগতত ডুব গৈ নাথাকে তেওঁলোকে বৰ্তমান যি সেইটোক তেওঁলোকে স্বীকাৰ কৰে আৰু স্বীকাৰ কৰিবলৈ তেওঁলোকৰ মনত যথেষ্ট পৰিমাণে সাহস থাকে আৰু তেওঁলোক ব্যক্তিত্বৰ সংহতি আৰু স্থিতিশীলতা তেওঁলোকৰ মন সদায় দৃঢ় আৰু আত্মবিশ্বাসী হয় ইয়াৰ উপৰিও মানসিক স্বাস্থ্য সুস্বাস্থ্যসম্পন্ন ব্যক্তিৰ আন কিছুমান বৈশিষ্ট্য হৈছে অভিজ্ঞতাৰ পৰা শিক্ষা লাভ কৰিব পৰা ক্ষমতা যথোচিত স্বতঃস্ফূৰ্ততা উপযুক্ত আৱেগিকতা দলৰ প্ৰয়োজন পূৰণ কৰিব পৰা অথবা দলৰ পৰা কিছু পৰিমাণে নিজকে মুক্ত কৰি ৰাখিব পৰা ক্ষমতা যথেষ্ট অথচ অতিৰঞ্জিত হৈ নুঠা দৈহিক কামনা আৰু তাক অনুমোদিতভাৱে পৰিতৃপ্তি লাভ কৰিব পৰা মানসিক সুস্বাস্থ্যৱান ব্যক্তিয়ে সদায় নিজৰ অভিজ্ঞতাৰ পৰা শিক্ষা লাভ কৰিবলৈ ইচ্ছুক থাকে অৰ্থাৎ তেওঁলোকে দৈনন্দিন জীৱনত যিবোৰ শিকে বা বুজে সেইবোৰ তেওঁলোকে সৎ পথত বা নিয়াৰিকৈ ক'ত কেনেকৈ ব্যৱহাৰ কৰিব লাগে সেই বিষয়ে তেওঁলোক সদায় নিজৰ নিয়ন্ত্ৰণ থাকে অৰ্থাৎ তেওঁলোকৰ নিজৰ আৱেগিকতা বা তেওঁলোকৰ নিজৰ মনৰ বিশ্বাস হওক বা তেওঁলোকে নিজে কেনেকৈ যুক্তিযুক্ততাৰে যিকোনো সিদ্ধান্ত ল'ব লাগে অৰ্থাৎ নিজৰ জীৱনৰ যিকোনো সমস্যাৰ সন্মুখীন হ'বলৈ তেওঁলোক সদায় সাজু থাকে আৰু তেওঁলোকে সদায় নিজৰ ব্যক্তি স্বাধীনতাক আশ্ৰয় দিয়ে অৰ্থাৎ তেওঁলোকে নিজাববীয়াকৈ যিকোনো সিদ্ধান্ত ল'বলৈ পাৰে আৰু তাৰ বাবে তেওঁলোকে কাৰো ওপৰত নিৰ্ভৰশীল হ'ব লগা নহয় আৰু তেওঁলোকে এটা ইম'শ্যনেল বেলেঞ্চ মেইনটেইন কৰি চলিবলৈ জানে ইয়াৰ উপৰিও দলৰ প্ৰয়োজন পূৰণ কৰিব পৰা অথবা দলৰ পৰা কিছু পৰিমাণে নিজকে মুক্ত কৰি ৰাখিব পৰা ক্ষমতা অৰ্থাৎ যোনবোৰ মানসিকভাৱে স্বাস্থ্যৱান ছাত্ৰ ছাত্ৰী তেওঁলোকে সদায় নিজৰ ছেল্ফ অৰ্থাৎ নিজকে গুৰুত্ব দিয়ে আৰু নিজৰ আত্মদৃঢ়বিশ্বাসক আধাৰ হিচাপে লৈ তেওঁলোকে নিজৰ কৰ্মৰাজিত গুৰুত্ব দিয়ে বা আগ্ৰহী হৈ উঠে এতিয়া আহক আমি আলোচনা কৰোঁ স্কুলত অথবা বিদ্যালয়ত মানসিক স্বাস্থ্য কেনেকৈ ৰক্ষা কৰিব পাৰি দৈহিক স্বাস্থ্য ৰক্ষাৰ শিক্ষা আৱেগিক আৱেগৰ শিক্ষা হস্তশিল্পৰ শিক্ষা ক্ৰীড়াভিত্তিক পাঠ্যক্ৰম আত্ম অনুশাসন ব্যৱস্থা পৰীক্ষাৰ সংস্কাৰ সাধন নৈতিক শিক্ষা আৰু যৌন শিক্ষা ছাত্ৰৰ প্ৰতি ব্যক্তিগত মনোযোগ শিক্ষা নিৰ্দেশনা গৃহ আৰু স্কুল পৰিৱেশৰ সমন্বয় সাধন প্ৰত্যাশা আৰু বাস্তৱতাৰ মাজত সম্বন্ধ স্থাপন শিক্ষকৰ মানসিক স্বাস্থ্য গতিকে স্কুলত মানসিক স্বাস্থ্য ৰক্ষা কৰিবৰ বাবে শিক্ষক শিক্ষয়িত্ৰী বা বিদ্যালয় কৰ্তৃপক্ষই দৈহিক স্বাস্থ্য ৰক্ষাৰ শিক্ষা ছাত্ৰ ছাত্ৰীসকলক দিব লাগিব আৰু দৈহিক স্বাস্থ্য শিক্ষাৰ লগত জড়িত হৈ আছে কেনেকৈ বিভিন্ন ধৰণৰ অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলক ব্যায়াম যোগাসন ইত্যাদিৰ জৰিয়তে তেওঁলোকক স্বাস্থ্যৰ দৈহিক স্বাস্থ্যৰ শিক্ষা দিব পাৰি আৰু ইয়াৰ উপৰিও কেনেকৈ সুখাদ্য ক'ত কেনেকৈ খাব লাগে বা নিজৰ দেহটো কেনেকৈ সক্ৰিয় কৰি ৰাখিব পাৰি ইত্যাদিৰ বিষয়ে তেওঁলোকক বিভিন্ন ব্যায়ামৰ জৰিয়তে কিছুমান জ্ঞান দিবলৈ লাগে আৰু আৱেগৰ শিক্ষা ছাত্ৰ ছাত্ৰীসকলক শিকাব লাগে যে নিজৰ দৈনন্দিন জীৱনত নিজৰ আৱেগক কেনেকৈ নিয়ন্ত্ৰণ কৰি চলিব লাগে এটা ইম'শ্যনেল বেলেঞ্চ মেইনটেইন কৰি নিজৰ জীৱনত কেনেকৈ আগুৱাব লাগে
আবেগর ব্যবহাৰ কোড কেনেকৈ কৰিব লাগে এটা সম্যক ধাৰণা বিদ্যালয়ে শিশুসকলক আৰম্ভণি পৰ্যায়ৰ পৰা দিয়াটো উচিত যাতে ভৱিষ্যতলৈ গৈ তেওঁলোকে বিভিন্ন মানসিক সমস্যাৰ মুখামুখি নহয় ইয়াৰ ওপৰিও হস্তশিল্পৰ শিক্ষাৰ ওপৰত গুৰুত্ব দিব লাগে আৰু হস্তশিল্পৰ শিক্ষা জড়িত হৈ আছে কৰ্মশিক্ষাৰ ধাৰণাৰ লগত অৰ্থাৎ শিশুবোৰৰ মনত বিভিন্ন ধৰণৰ আশা আকাংক্ষা সুপ্ত হৈ থাকে অৰ্থাৎ তেওঁলোকে সুযোগ নাপায় যে নিজৰ মনৰ ইচ্ছাসমূহক কেনেকৈ অভিব্যক্ত কৰিব কেনেকৈ প্ৰকাশ কৰিব গতিকে এই ক্ষেত্ৰত বিদ্যালয় কৰ্তৃপক্ষই যদি কৰ্মশিক্ষাৰ গুৰুত্ব দি বিদ্যালয়ত এটা এনেকুৱা এটা পৰিৱেশৰ সৃষ্টি কৰে যোনটো পৰিৱেশত শিশুসকলে নিজকে লাৰ্ণিং বাই ডুইং মেথডৰ জৰিয়তে শিশুসকলে নিজে শিকি বুজি সকলো নিজৰ কৰ্মৰে নিজৰ হাতৰ কৰ্মৰে ব্যৱহাৰ কৰি পৰিদৰ্শন কৰিবলৈ সক্ষম হয় তেতিয়া শিশুসকলৰ মনত লুকাই থকা বিভিন্ন অৱদমিত শক্তিসমূহে নেতিবাচক ৰূপ ল'বলৈ নাপায় বৰঞ্চ সেই শক্তিসমূহে এটা ইতিবাচক ৰূপ ল'বলৈ ধৰে যাৰ ফলত তেওঁলোক শিশুসকলৰ যোনবোৰ মনৰ শক্তি সেইবোৰৰ সৎ ব্যৱহাৰ হ'ব আৰু লগতে শিশুসকলক সক্ৰিয় কৰি ৰাখিব পাৰিব আৰু ইয়াৰ উপৰিও শিশুসকলৰ সময়ৰ সৎ ব্যৱহাৰ কৰিবলৈ শিকাব ক্ৰীড়াভিত্তিক পাঠ্যক্ৰম অৰ্থাৎ শিশুসকলৰ যোনবোৰ ছাত্ৰ ছাত্ৰীসকলৰ যোনবোৰ দৈনন্দিন জীৱন তেওঁলোকৰ বিদ্যালয়ৰ পাঠ্যপুথিসমূহ সেই পাঠ্যপুথিসমূহত অলপমান সংশোধনী কৰাৰ প্ৰয়োজন অকল লিখিত পৰীক্ষাৰ লগতে জড়িত নাথাকি তেওঁলোকক বিভিন্ন ধৰণৰ ক্ৰীড়াভিত্তিক পাঠ্যক্ৰম অন্তৰ্ভুক্ত কৰাব লাগে যাতে তেওঁলোকে সেই পাঠ্যক্ৰমত বিৰক্তি নাপায় অতি উৎসাহেৰে আঁকোৱালি ল'বলৈ সক্ষম হয় ইয়াৰ উপৰিও আত্ম অনুশাসনৰ ব্যৱস্থা অৰ্থাৎ শিশুসকলক ছাত্ৰ ছাত্ৰীসকলক উপলব্ধি কৰাব লাগে যে আত্ম অনুশাসনৰ জৰিয়তে নিজৰ জীৱনটো কেনেকৈ পৰিচালিত কৰিব পাৰি আৰু পৰীক্ষাৰ সংস্কাৰ সাধন ইতিমধ্যে উল্লেখ কৰাই হৈছে নৈতিকতাৰ শিক্ষা আৰু যৌন শিক্ষাৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত দিয়াটো বিশেষ প্ৰয়োজনীয় যাতে ভৱিষ্যতলৈ গৈ তেওঁলোকে বিভিন্ন মানসিক সমস্যাৰ সন্মুখীন নহয় ইয়াৰ উপৰিও ছাত্ৰৰ প্ৰতি ব্যক্তিগত মনোযোগ অৰ্থাৎ ইণ্ডিভিজুৱেল এটেনশ্যন প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীকে সমানে মনোযোগ দি পাঠৰ বিভিন্ন কৰ্মসমূহ পাঠৰ পাঠ্যপুথিসমূহ বা তেওঁলোকৰ বিভিন্ন ইচ্ছা আকাংক্ষাসমূহক যাতে শিক্ষকজনে ব্যক্তিগতভাৱে মনোযোগ দিয়ে আৰু যাৰ ফলত যাতে শিশুৰ মনত থকা বিভিন্ন ভেদভাৱসমূহ দূৰ হয় ইয়াৰ উপৰিও শিক্ষা নিৰ্দেশনা অৰ্থাৎ গাইডেন্সৰ ব্যৱস্থা থাকিব লাগে প্ৰত্যেকখন বিদ্যালয়তে অৰ্থাৎ শিশুসকলক কোনটো পথত গ'লে কি হ'ব বা তেওঁলোকে জীৱনৰ সিদ্ধান্ত কেনেকৈ ল'ব ইত্যাদিৰ বিষয়ে তেওঁলোকক নিৰ্দেশনা সময়ে সময়ে দিয়াটো উচিত তেওঁলোকৰ মানসিক পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে ইয়াৰ উপৰিও গৃহ আৰু স্কুল পৰিৱেশৰ সমন্বয় সাধন কৰা অৰ্থাৎ বিদ্যালয়ৰ কৰ্তৃপক্ষই সময়ে সময়ে শিশুসকলৰ বা ছাত্ৰ ছাত্ৰীসকলৰ অভিভাৱকসকলক নিমন্ত্ৰণ জনায় বা শিক্ষক শিক্ষাগুৰুসকলৰ অভিভাৱকসকলৰ মাজত মাহেকীয়া ভিত্তিত বা সময়ে সময়ে যিকোনো ধৰি লওক মিটিঙেই হওক বা আলোচনা হওক মাজে সময়ে কৰিব লাগে য'ত অভিভাৱকসকলে জানিবলৈ পাৰে যাতে তেওঁলোকৰ শিশুসকলৰ বিদ্যালয়ত কেনেকুৱা ধৰণৰ বিদ্যালয় পৰ্যায়ত তেওঁলোকে কেনেকৈ নিজকে পৰিদৰ্শন কৰাইছে বা কেনেকৈ নিজকে উপস্থাপন কৰিছে বা শিশুসকলে কেনেকুৱা ধৰণৰ সমস্যাৰ সন্মুখীন হৈছে বা শিক্ষকসকলৰ লগত শিশুসকলৰ কেনেকুৱা ধৰণৰ সম্পৰ্ক ছাত্ৰ ছাত্ৰীৰ লগত কেনেকুৱা সম্পৰ্ক তেওঁলোকে মূল্যায়নৰ ক্ষেত্ৰত কেনেকৈ আগবাঢ়িছে ইত্যাদিৰ বিষয়ে যাতে অভিভাৱকসকল অৱগত হয় আৰু লগতে শিক্ষকসকলেও যাতে শিশুসকলৰ আচৰণসমূহ জানিবলৈ সক্ষম হয় গতিকে গৃহ আৰু স্কুল পৰিৱেশৰ সমন্বয় সাধন অতিকৈ প্ৰয়োজনীয় ইয়াৰ বাহিৰেও শিশুসকলক বাস্তৱিকতাৰ লগত সন্মুখীন হ'বলৈ শিকাব লাগে অতি প্ৰাথমিক পৰ্যায়ৰ পৰাই আৰু শিক্ষকৰ মানসিক স্বাস্থ্য নিতান্তই প্ৰয়োজন শিশুৰ মানসিক স্বাস্থ্য সঠিকভাৱে গঢ়ি তুলিবৰ বাবে আৰু বিদ্যালয়ত এক ধনাত্মক পৰিৱেশৰ সৃষ্টিৰ বাবে এতিয়া আহক আমি আলোচনা কৰোঁ শাৰীৰিক স্বাস্থ্য বিষয় দেহ আৰু মনৰ ওতঃপ্ৰোত সম্বন্ধ থকাৰ বাবেই ব্যক্তিৰ মানসিক স্বাস্থ্য ৰক্ষাৰ প্ৰসংগত তেওঁৰ দৈহিক অৱস্থা অথবা শাৰীৰিক স্বাস্থ্যৰ বিষয়ে আমি বুজ ল'ব লাগে দেহৰ সুখ দুখৰ অনুভূতিয়ে মনত অনুৰূপ প্ৰতিক্ৰিয়া বা প্ৰভাৱ পেলায় মানসিক ক্ৰিয়া অভিজ্ঞতাৰ উৎস হৈছে আমাৰ দেহ যন্ত্ৰ দৈহিক যোগ্যতা বল শক্তি সঞ্চালনমূলক ক্ৰিয়াপ্ৰতুতা থকা লোকে তেওঁৰ দৈহিক পৰিৱেশটোত সুস্থ সমাযোজন কৰি তুলিব পাৰে
দৈহিক অক্ষমতা দুৰ্বলতা আৰু ৰোগ ব্যাধিত ভোগা লোকে তেওঁৰ তৎকালীন পৰিৱেশত অপসমাযোজিত হৈ মানসিকভাৱে ৰোগগ্ৰস্ত হয় সুস্থ দেহতহে সুস্থ মনৰ জন্ম হয় দেহ অসুস্থ হলে মানসিক স্বাস্থ্য ৰক্ষা কৰিব পৰা নাযায় দাৰ্শনিক এৰিষ্টটলে সেই মত প্ৰকাশ কৰে যে সুস্থ দেহতহে সুস্থ মন গঢ়ি তোলাই হৈছে শিক্ষা সেয়েহে সকলো পৰ্যায়ৰ শিক্ষানুষ্ঠানতে দৈহিক স্বাস্থ্য ৰক্ষাৰ কাৰ্যকৰী শিক্ষা আঁচনিয়ে প্ৰাধান্য লাভ কৰি উঠিব লাগে ইয়াৰ পিছত আমি আলোচনা কৰো আহক আৱেগিক আৰু সামাজিক স্বাস্থ্য মানে কি আৱেগিক স্বাস্থ্য হৈছে স্বাস্থ্যৰ ধাৰণাৰ এক গুৰুত্বপূৰ্ণ অংশ আৱেগিকভাৱে স্বাস্থ্যৱান ব্যক্তিৰ নিজৰ ভাৱ অনুভূতি আৰু ব্যৱহাৰৰ ওপৰত নিজৰ হস্তক্ষেপ থাকে তেওঁলোকে জীৱনৰ প্ৰত্যেকটো পৰিস্থিতিৰ সন্মুখীন হ'ব পাৰে আৰু লগতে সমাধানৰ পথ অতি সহজতে বিচাৰি উলিয়ায় সুস্থ আৱেগিক স্বাস্থ্যৰ জৰিয়তে ব্যক্তিৰ ইচ্ছা আশংকা প্ৰতিভাসমূহ ৰুচি অভিৰুচিসমূহে অনুভৱ কৰিবলৈ আৰু লগতে বাস্তৱত ৰূপায়িত কৰিবলৈ অগ্ৰাধিকাৰ পায় সুস্থ আৱেগিক স্বাস্থ্যসন্মত ব্যক্তিয়ে সমাজৰ যিকোনো ক্ষেত্ৰতে আগবাঢ়ি নিজৰ দক্ষতা প্ৰকাশ কৰিবলৈ পাৰে যাৰ ফলত ব্যক্তিবিশেষৰ বিভিন্ন সামাজিক প্ৰৱণতা বুজাবুজি পাৰস্পৰিকতা একতা সদ্ভাৱ ইত্যাদিৰ বিকাশ সাধন হয় গতিকে প্ৰিয় শিক্ষক শিক্ষয়িত্ৰীসকল আজিৰ পাঠদান কাৰ্যসূচীৰ জৰিয়তে আমি স্বাস্থ্যৰ সম্পৰ্কে ধাৰণা মানে কি অৱগত হ'লোঁ ইয়াৰ উপৰিও স্বাস্থ্যৰ লগত জড়িত মানসিক শাৰীৰিক আৱেগিক আৰু সামাজিক স্বাস্থ্যৰ ভূমিকা কি আমাৰ দৈনন্দিন জীৱনত বা এটি শিশুৰ সৰ্বাংগীন বিকাশৰ ক্ষেত্ৰত এইসমূহ কেনেকৈ জড়িত হৈ আছে সেই বিষয়ে আমি অৱগত হ'লোঁ সুস্থ সবল ব্যক্তিত্বৰ গঢ় দিবৰ বাবে বিদ্যালয়ৰ পৰ্যায়ত মানসিক স্বাস্থ্য বিজ্ঞানক আধাৰ হিচাপে ৰাখি দৈহিক স্বাস্থ্য ৰক্ষাৰ শিক্ষা আৱেগৰ শিক্ষা ইত্যাদিৰ ওপৰত গুৰুত্ব দিয়া উচিত যাতে এখন সুস্থ সবল আৰু শান্তিপূৰ্ণ সমাজ গঢ়ি তুলিব পাৰি ধন্যবাদ